ইমান টোপনি লাগিছিলে, মানে শুই থাকিলে গমে পোৱা নাযায়। মায়ে হঠাতে মাতিলে, এই কাপোৰ মেলি আহ, মোক মাতিলে ওপৰলৈ। তাই আহিলোঁ আৰু উঠি গ'লোঁ। তো এই আমাৰ মা কি ধুনীয়া কাপোৰ কানি মেলি আছে ওপৰত। গাইজ, ভেটাপৰা চাৰিআলি হয়, সেইটো আমাৰ দুৰ্গা মন্দিৰ। এইটো পুৰা জুম কৰি দেখাই দিছোঁ, এইটো চাৰিআলি পুৰা পুৰা গাড়ী ঘোঁৰা। কাপোৰ মেলিলি বা আমাৰ মা, মই শুই থকা অৱস্থাতে কাপোৰ ধুই পেলালে নহয়, ইমান কাপোৰ ধুইছে মা। এই আমাৰ মেকুৰীটোৱে, এই আমাৰ ডেনীৰ মেকুৰীটো, মেকুৰীটো চাহ তাহ বনাই খাওঁ। আমাৰ ডেনীয়ে চাফা কৰি আছে কিবা কিবি, এইবিলাক ফুল, এই ভূত জলকীয়া গছ, ভূত জলকীয়া সি চাফা কৰি আছে, এইবোৰ লেতেৰাবোৰ ধুনীয়া কৰি। এয়া আমাৰ তাৰ ৰুমটো, ডেনিয়েলৰ ৰুমটো হয়, সি চাফা কৰি আছে একদম। সি বেচাৰে অকলে থাকে ইয়াতে, পূৰা ফুল চুল ৰুই ধুনীয়া সেউজীয়া। এইটো চাইড বেলেগৰ হয়, ইয়াতে মই থাকোঁ। ৰুমটো সাৰি পুচি ধুনীয়া কৰি চাহ পানী বনাই খাম। তোক বিচনাখন পাৰি দিবলৈ মাতি দিম। এইখন বেচাৰাটো ফাৰ্নিচাৰ দোকানৰ ল'ৰাটোৱে দিছে আমাক, নটটো আনি দি থৈ গ'ল কালি। কৰি ৰুমটো সাৰি পুচি দিওঁ, বিস্কুট দি চাহ খাই আছোঁ। অলপ দেৰি কৰি গা ধুম, তেল দিছোঁ, চেম্পু কৰিম গা, চেহেৰাটো কিবা টাইপৰ হৈ আছে। খাব নেকি গাইজ, বিস্কুট আৰু চাহ খালে আহিব মোৰ ৰুমতে, ইয়াতে ফুৰি ফুৰি যাব। সেই বুলি ল'ৰা মানুহক মাতা নাই যে কোনোবা ল'ৰা মানুহ আহিব। এতিয়া দেৰি হৈ গ'ল ন, অলপ ঘৰৰ কাম বনবিলাক কৰি, তো আলু চাটনি, ৰাতি থকা মাছ অলপ, এইবিলাক টিকলা টিকলা মাছবিলাক যে, এয়া দি ভাত খাই আছোঁ। আৰু অলপ পিছত মাছ চাছ কি লাগে আনি পেলাই, ওচৰতে বজাৰখন আছে, মাছ চাছ কি লাগে ভাত বজাৰ কৰি দি থৈ যাম ৰাতি কাৰণে। গছৰ পৰা নেমু পাৰি লৈছোঁ, নেমু নেমু দি ভাত খাই আছোঁ। আমাক পাৰিব দিছে নেমু গছৰ পৰা, নেমু সেইকাৰণে পাৰি লৈ ভাত খাই আছোঁ। আজি আলু চাটনি দি, কোনে কোনে আলু চাটনি ভাল পায় বাৰু? মই টেষ্টিকৈ বনাইছে আৰু মই খাইছোঁ কেনেকুৱা। আছে নেকি চাহ আহিমগো এবাৰ, ক'ত ভেটাপৰা চাৰিআলি গ'ল, মোবাইলটোৱে থৈ গ'ল নেকি মা? অঁ মা ওপৰতে আছে দে, মই তই মোবাইলটো ভেটাপৰা চাৰিআলিত গুচি গ'লি নেকি? এই নাস্তা অলপ আনিব লাগিব নহয়, ঠিকেই বিটকেইটা ওপৰত নাই, আছে যদি সেইকেইটা কাটি লগাব লাগিব, নহ'লে লৈ আহি পেলাই লগাব লাগিব। এইটো কালি ঠিক কৰি ল'ম, এইটো বিটকেইটা কালি লগাই ল'ম, আনি পেলাই মিস্ত্ৰীক মাতি কালি মেচিন দি কাটি, নহ'লে ডাইৰেক্ট আনি পেলাই লগাই দিম। গাইজ ইমান বৰষুণ দিছে আৰু ইয়াতো ভাল লাগে, বতাহ মাৰি থাকে, পূৰা বতাহ মাৰি থাকে, মানে মোৰ গাটো পূৰা ধুম গৈ। এতিয়া মাইক লিলু পলু আহ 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 আহ, এটা মেকুৰী ওপৰৰ পৰাই মৰম লাগে, আম আহ। সেইটো কালি বিট পাৰি পাৰিব, যেতিয়া বিটটো লগাই আকৌ কালি ধুনীয়া কৰি পাৰি দিম। আৰু আমাৰ লুলু কলুটো ক'ত গ'ল? এইটো আমাৰ মা, এইগৰাকী এইগৰাকী আমাৰ মা হয়। ইয়াত বতাহ মাৰে যে সেইকাৰণে মোৰ বহুত ভাল লাগে, মানে মানে ইয়াৰ ভিউটো, বতাহ কি ধুনীয়া।
আর মানে ইয়াতে কিমান গছ গছনিবোৰ আছে ন, গছ গছনি থাকিলে ভাল, সেইটো কাৰণে বতাহটো আৰু বেছি ধুনীয়া কৰি আহে মানে। আৰু সেউজীয়া গছ গছনি থাকিলেও ভাল, সেউজীয়া গছ গছনি থাকিব লাগে। শ্বেম্পুটো লৈ যাওঁ, গাটো ঢুংগ এতিয়া গৈ পেলাই কৰি পানী আৰু আমাৰ চুলি সৰা কমাব বিচাৰিলে এইটো শ্বেম্পু ইউজ কৰিব। ৰাতি ধুলোঁ, তাৰপিছত ইমান ঠাণ্ডা লাগিছে, মানে বহুত ঠাণ্ডা লাগিছে। আৰু লগত মানে এতিয়া ষ্টাইল অলপ কৰোঁ, কৰি পেলাই কিবা খালে খাম, নহ'লে আৰু পাৰিলে মোবাইলটো অলপ কিবাকিবি চাই থাকিম মোবাইলত। সেইবিলাক কৰোঁ মানে মনটো বহুত ভাল লাগে, সেইটো কাৰণে কৰোঁ আৰু কেতিয়াবা কেতিয়াবা মাজে মাজে। পাৰিলে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব যোনে যোনে চাই আছে, যোনে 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 চাই আছে, আৰু তেতিয়া ভিডিঅ'বিলাকো পাই থাকিব আৰু মোৰো ভাল লাগিব। সেই এনেই অলপ ক্ৰীম আৰু এনেই লিপষ্টিক আৰু এটা ফুড এনেই ঘৰৰ ভিতৰত লগাইছোঁ, আৰু শ্বৰ্ট পিন্ধি আছোঁ মানে, লং এতিয়া ঘৰৰ ভিতৰত আৰু পিন্ধা নাই ৰুমৰ ভিতৰত। আৰু ৰুমৰ ভিতৰত পিন্ধো, লং পিন্ধো, কেতিয়াবা পাৰিলে শ্বৰ্ট পিন্ধো, আৰু ভাল লাগে। তো এতিয়া এনেই গা চা ধুই অলপ ষ্টাইল কৰিছোঁ আৰু মাৰ লগত এতিয়া আছোঁ বহি, কিবা কিবি খাওঁ নেকি, খালে যদি খাওঁ আৰু। গছ গা চা ধুই অলপ মানে ষ্টাইল কৰিছোঁ, মানে অকল ক্ৰীমটো আৰু পাউডাৰটো লগাই আৰু লিপষ্টিক আৰু এটা ফুড এনেই ঘৰৰ ভিতৰত লগাইছোঁ। ফুডটো মই বাহিৰত গ'লে এইবিলাক ফুড নলগাওঁ, তো এইবিলাক ফুড মানে মই বাহিৰত নলগাওঁ, কিন্তু এনেই ঘৰৰ ভিতৰত আৰু পিন্ধি আছোঁ ন, সেইটো কাৰণে ঘৰৰ ভিতৰত আছোঁ যে সেইখিনি এনেই লগাইছোঁ। মোৰ মা হয়, তো মোৰ মা ইমান ভাত পানী বনাই আছে, যিবোৰ কৰি আছে, মানে বহুত দুখো লাগে ন। কালিৰ পৰা মা বহুত কাম কৰিছে আৰু ময়ো কৰিছোঁ কিবাকিবি। মৰ্ণিঙত টোপনি থাকোঁতে মায়ে গোটেই কাপোৰ ধুই দিছে, ক'বই নোৱাৰোঁ এনেকুৱা হৈ গৈছে মানে। মায়ে কাপোৰ কানি ধুয়ে আগৰ পৰা, সেইটো কেনে। আৰু গাইজ মোৰ ভিডিঅ'টো পাৰিলে লাইক ছাবস্ক্ৰাইব চব কৰি দিব দেই, বাই। এই এইটো মোৰ মৰমৰ পুতলা হয়, মৰমৰ পুতলা আৰু এটা আছে তাতে, তো মৰমৰ পুতলাকে মই বহুত ভাল পাওঁ। তো মই এইটো ক'ব লৈছিলোঁ যে মোৰ মা আছে নহয়, মা মোৰ লগত থাকি ভাল পায়, মই মাৰ লগত থাকি ভাল পাওঁ। ক'ৰবাত আহিলে মাক মানে ঘূৰাই মেলি ভাল পাওঁ আৰু কওঁ যে মা ঘূৰি থাকিবি ভাল লাগে, সেইটো আৰু মানে। আৰু ঠিক আছে বাৰু, তো ভিডিঅ'টো এইখিনিকে আছিলে।